বিরতির পাশত হাইলাকান্দিত আটক হয়েছে রাইজর দলের সাধারণ সম্পাদক জহিরউদ্দিন লস্করক আটক করেছে হাইলাকান্দি আরক্ষী কা বিরোধী আন্দোলনের প্রস্তুতি করার অভিযোগত আটক করা হয়েছে ঠায় ঠায় আটক করা হয়েছে কে এম এস এস রাইজর দলের বহু নেতাক ডিজিপির কঠোর নির্দেশনার পিছতে তৎপর প্রতিখন জেলার আরক্ষী পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এতিয়া ঠায়ে ঠায়ে এনেধৰণে যিসকলে কা বিৰোধী আন্দোলন আৰম্ভ কৰিছে বা প্ৰস্তুতি কৰিছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে ডিজিপি গৰাকী ঠায়ে ঠায়ে আটক কৰা হৈছে কঠোৰ নিৰ্দেশনাৰ পিছতে এতিয়া প্ৰতিখন জিলাৰ আৰক্ষী এনেধৰণে তৎপৰ হৈ পৰিছে মুখ্যমন্ত্রী ডাঙরিয়া আপনার একটা কথা জানাবলৈ এই ভিডিওটা বানালো মুখ্যমন্ত্রী ডাঙরিয়া আজির দিন আমার অসমৰ রাইজর দলের সর্বসমর কেন্দ্রীয় সাধারণ সম্পাদক হাইলাকান্দি জেলার জাহিরউদ্দিন লস্কর ডাঙরিয়াক আজি আপনার পুলিশে গ্রেপ্তার করেছে এটা আটক করে রাখিছে থানার মাজত মুখ্যমন্ত্রী ডাঙরিয়া আপনাকে অনুরোধ জানাইছো আপনাকে আহ্বান জানাইছো আপনি এনেকা ধরনের চোরাতান্ত্রিক কাম বন্ধ করক এনেকর হিতলারি কাম বন্ধ করক এনেকুয়াক আন্দোলন প্রতিবাদ সাব্যস্ত করব খোঁজা সকল মানুষকে আর প্রতিবাদ করার আগতে ধরে নি থানাত বহুয়াই থা থানাত রখাই দিয়া এই কাম আপনি বন্ধ করক আর গণতান্ত্রিক পরিবেশ ধ্বংস হবলৈ নিদিব আপনি ইমার্জেন্সির নিচিনা পরিবেশ সৃষ্টি নকরিব মুখ্যমন্ত্রী ডাঙরিয়া আর কোনো আন্দোলনকারী গণতান্ত্রিক আন্দোলনকারী কোনোবাই যদি অন্যায় করে কোনোবাই যদি হিংসা প্রয়োগ করে তেতিয়াহলে আপনি ব্যবস্থা লোক কিন্তু গণতান্ত্রিক আন্দোলনকারীর উপর কোনো পর্যায়ে যাতে আপনি ব্যবস্থা গ্রহণ নকরে আর কারো বাক স্বাধীনতা কারো রাজনৈতিক অধিকার কারো মত প্রকাশের অধিকার আর কারো এসেম্বল হওয়ার অধিকার আর প্রতিবাদ সাব্যস্ত করার অধিকারের উপর যাতে আপনি খবরদারি নরখে তার কারণে আপনাকে আহ্বান জানাইছো আশা করছো এজন সতীর্থ বিধায়ক হিসাবে আর রাইজর দলের সভাপতি হিসাবে আমার এই বক্তব্যের প্রতি সম্মান প্রদর্শন করব আর যিমান মানুষক অসম জুড়ি আজি গ্রেপ্তার করেছে সকলকে মুক্তি দান করব আর খবর আছে সমাবিরতি ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল অভিজ্ঞতা সম্পন্ন অন্য কাম নকৰি এই নিজৰ গাঁৱলে ঘূৰি এই ধৰণৰ কামৰ পৰিকল্পনা কেনেকৈ মনলৈ আহিল পরিকল্পনা মানে দুটা তিনটা একেলগে কথাই মানে এফেক্ট করেছিল এটা আছিল যে এই যখন মানে কোনো ঘোগা বিল সেইখিনি এটা কুখ্যাতি আছিল গণকবর কুখ্যাতি আছিল সন্ত্রাস জর্জরিত অসমত এটা কি হয়েছিল মানে যারে যার প্রতি প্রতিশোধ লোক ইচ্ছা করেছিল ঘোগা বিলত আমি মানুষ জিয়াই যাই পুঠি থাকছিল আর সেইখিনি সময়ত মানে বিএসসি করার আগে মানে হায়ার সেকেন্ডারি পড়ছিল নগাঁওত পড়ছিল নগাঁও গভর্নমেন্ট কলেজত পড়েছিল তো তেতিয়া মানে এই এই বদনামটো মানে থেকে দেখা আছিল কৈছে ও তোর ঘর তাতেই নেকি এই নলবাৰীতে নেকি যে খগা বিল গণকবর কুখ্যাত গণকবরের গাঁও সেইখানে নেকি তো তেতিয়া মনত এটা আছিল যে মই এদিন ইয়াৰ পৰা গৈ ওলাই গৈ মই কুখ্যাতিটো কমসে কম মই দূৰ কৰিম মানে এটা লাজ পাইছিলো কিছুমান লাজ আছিল আগতে আমি পঢ়ি থকা সময়ত ও তো গাঁৱলীয়া নেকি গাঁৱৰ নেকি তাৰ পিছত একে সময়তে বোলে ওই খগা বিল তোর ঘৰ নেকি তাতে মই গাঁও কেন্দ্র গুচি এইখন নেকি বোলে ঠিক আছে মই পৰিচয় দিব সলাবই লাগিব তো তাৰপিছত আহিলো একেলগে মই ব্যৱহাৰ কথা হৈ গলে জীৱিয়াৰী কথা হৈ গলে তো তেতিয়া দেখিলো যে প্ৰথম আমি ভাবিলো মাটিটোৰ দাম খুব কম আছিল তো যেতিয়া মাটি কিনিছো কোনো মানে একচুয়ালি ভাবা নাই মাটি কিনা সময়ত যে পুখুৰী খান্দিব পাৰিম হ্যাঁ তো তথাপিও যেতিয়া সংগ্ৰাম আৰম্ভ কৰিলো কৰি পেলাই বহুত তিক্ত অভিজ্ঞতাই মানে হেৰি কৰিলে মানে যিমানে বাধা পালো সিমানে আৰু আগুৱাই যোৱাৰ চেষ্টা কৰিলো মানে উভতনি যাত্ৰা সতৰ বিপৰীতে যোৱাৰ ধাৰণা মাছ উৎপাদনৰ ক্ষেত্ৰত বিভিন্ন কথা কয় মাছ পোনা নিৰ্ধাৰণ কৰিব লাগে এই ধৰণে বিজ্ঞানসন্মত যিটো প্ৰচেছ আপোনাৰ বিজ্ঞানসন্মত সম্পূৰ্ণ একদম নিশ্চয় পোনা উৎপাদনৰ ক্ষেত্ৰত মই তেতিয়া ৰহা বিচাৰি কলেজৰ লগতো জড়িত পিছত মই ৰহা বিচাৰি কলেজত মই মানে এগ্ৰি বিএছচি মই পঢ়াৰ কাৰণে হেৰি কৰিছিলো কিন্তু নম্বৰ কমৰ কাৰণে এতিয়া নাপালো তো সেই এটা ক্ৰিয়া কৈছিল তেতিয়া মানে প্ৰতিশোধ পৰা হৈছিল যে মই এখন প্ৰাইভেট ফিচাৰী কলেজ খুলিম য'ত কম নম্বৰ পোৱা ল'ৰাবিলাকক চিট দিম এনেকুৱা এটা সপোন লৈ মানে যে বহু এটা আছিল একেলগে এই এগ্ৰি বিএছচি পঢ়িবৰ কাৰণে হেৰি কৰিলো হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছিলো পাৰ্চেণ্টেজ কমকৈ চিট নাপালো
তো তেতিয়া আকৌ মানে জেদি হৈছিল নর্মাল ফিশারি কলেজ মই নিজে খুলিম তো আমি যদি অলপমান পুখুরীটো চাও হয় এই পুখুরীটো আসলে মাছ ভাগত আমি উপস্থিত আছো আর মাছ ভাগৰ পৰা যদি চাই আপনি যিমান দূরলৈকে দেখিব সিমান দূরলৈকে আপনি দেখিব কেবল তপন দত্ত বৰুৱাৰ যি পুখুরী এটা দুটা নহয় কিমানটা পুখুরী আছে প্রায় ষোল্লটা পুখুরী আছে তপন দত্ত বৰুৱা নলবাৰী এগৰাকী যুৱ উদ্যোগী আৰু যুৱ এগৰাকী কৃষক কিজন কৃষকে এতিয়া অসমৰ সিমূৰৰ পৰা সিমূৰলৈ এই যিটো মাছৰুমে হওক বা মাছ মীন পালনে হওক ইয়াৰ জৰিয়তে নিজৰ চিনাকি দিবলৈ সক্ষম হৈছে অসমৰ যথেষ্ট সংখ্যক মানুহে তপন দত্ত বৰুৱাক জানে তপন দত্ত বৰুৱাৰ এই প্ৰয়াসক বিভিন্নজনে ধন্যবাদ জনায় বিভিন্নজনে ইয়ালৈ আহে এই অঞ্চলটো চাই এই কৃষিভূমিত দৰ্শন কৰে পৰিদৰ্শন কৰে তেওঁৰ কৃষি পথাৰ চাই এইদৰে আচলতে তপন দত্ত বৰুৱা দুশ বিঘা মাটিত বৰ্তমান দুশ বিঘা মাটি আপোনাৰ দুশ বিঘা মাটিত এই ধৰণৰ যি আপোনাৰ মীন পালনে হওক বা অন্য মীন পালনৰ সমান্তৰালকৈ ছাগলী পালন বা মাছৰুমৰ খেতি একে ঠাইতে কিদৰে কৰিব পাৰি সেয়া দেখাইছে লগতে এই অঞ্চলৰ বিভিন্নজনক সংস্থাপন দিবলৈ সক্ষম হৈছে এইজোপা হৈছে চাবা স্নেক গ্ৰাছ আৰু এইজোপা আমাৰ অসমৰ গছ নহয় এইজোপা বাহিৰৰ গছ হয় এই গছজোপা আচলতে কেঞ্চাৰ প্ৰতিৰোধী বুলি খুব চৰ্চা চলি আছে আৰু যদি আপুনি নেটত চাৰ্চ কৰি চায় গছজোপা তেতিয়াও দেখিব যে কেঞ্চাৰ চলিউশ্যন বুলিয়েই গছজোপাক দিয়া আছে একচুৱেলি এই গছজোপাৰ পাতৰ ৰসটো যদি গ্ৰীণ জুচ হিচাপে খায় তেনেহ'লে ইয়াত ইমান বেছি এণ্টি অক্সিডেণ্ট আছে আৰু ইমান বেছি মিনাৰেলছ আছে যিখিনিয়ে আমাৰ যিবিলাক ছিষ্টেমেটিক ডিজৰ্ডাৰ ডিজিজ কেৱল কেঞ্চাৰেই নহয় ধৰি লওক থাইৰয়ড বা ডায়েবেটিছ বা হাই ব্লাড প্ৰেছাৰ এই যিবিলাক আছে সাধাৰণতে আমাৰ ছিষ্টেমেটিক ডিজৰ্ডাৰ ডিজিজ সকলোবিলাকতে ই কাম কৰে কাৰণ বহুত বেছি পৰিমাণে এণ্টি অক্সিডেণ্ট থাকে আৰু এণ্টি অক্সিডেণ্ট থাকিলে কেঞ্চাৰটো এণ্টি অক্সিডেণ্ট বেছি পৰিমাণে দেহত থাকিলে কেঞ্চাৰ নহয়টোতো চবেই জানে তো এই গছজোপা আচলতে এইজোপা ডক্টৰ অঞ্জলি পাঠকে দিল্লীত থাকে তেওঁ এনেই অৰিজিনেল কওঁ মই ইমান নাজানো কিন্তু তেওঁ এগৰাকী নেচাপেথী ডক্টৰ হয় তেওঁ অসমৰ এজন মানুহক খেতি কৰিবলৈ দিছিলে তাৰ পৰা দুৰ্লভ গগৈ ডাঙৰীয়াই ইয়ালৈ আনিলে তাৰপিছত আমি ইয়াতে খেতি কৰিছোঁ আৰু ইয়াৰ পৰা আমিও ৰেগুলাৰ ইয়াৰ জুচ খাওঁ গ্ৰীণ জুচ আৰু এইটো যদি খায় তেতিয়াহ'লে এণ্টি অক্সিডেণ্টৰ পৰিমাণ গাত বাঢ়ি থাকিব তেতিয়া ছিষ্টেমেটিক ডিজৰ্ডাৰবিলাক নহয়ে মানে মানুহৰ শৰীৰৰ ভিতৰৰ পৰা যিবিলাক অৰ্গেনৰ দুৰ্বলতাৰ কাৰণে যিবিলাক বেমাৰ হয় সাধাৰণতে কেঞ্চাৰ যি কাৰণত হয় সেইটো নহবই যদিহে ইয়াৰ গ্ৰীণ জুচটো সদায় নেখালেও পুৰা ৰেগুলাৰ নেখালেও মাজে মাজে যদিও খাই থাকে তেতিয়াও ই বহুত মানে উপকাৰ কৰে তো আমি নিজে ব্যৱহাৰ কৰি ইয়াৰ প্ৰমাণ পাইছো মানে এই উদ্ভিদ কেনেকুৱা ধৰণৰ অঞ্চলত পৰে বা ইয়াৰ প্ৰতিপালনৰ কিবা গুৰুত্ব প্ৰদান কৰিবলগীয়া আছে এতিয়া যেতিয়া অঞ্জলি পাঠকে দিল্লীত আনি ইয়াৰ খেতি কৰিছিল তেতিয়া তাত ইমান হোৱা নাছিলে ভাল তাৰপিছত অসমত আমি যেতিয়া কৰিলে কিন্তু অসমত ইয়াৰ উপদেশ খন্তেক বিৰতিৰ পাছত আৰু ইতিমধ্যে আমি কৈছোৱে যে ঠায়ে ঠায়ে আজি কা বিৰোধী আন্দোলনত আৰক্ষীয়ে বাধা প্ৰদান কৰিছে নেতাকৰ্মীসকলক আটক কৰিছে তাৰ ভিতৰত আমি তিনিচুকীয়াৰ দৃশ্য দেখুৱাইছোঁ ইয়াতো এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰা হৈছিলে তাৰ পিছতে আটক কৰিছে আৰক্ষীয়ে প্ৰতিবাদকাৰীৰ সৈতে আৰক্ষীৰ হতাহতিৰো সৃষ্টি হৈছে হাই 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 হাই
অসম জাতীয় পৰিষদৰ সভাপতি তথা বিৰোধী ঐক্যমঞ্চৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ সংবাদমেল কা আন্দোলনক লৈ ডিজিপিৰ টুইটৰ প্ৰতিক্ৰিয়া লুৰিণজ্যোতিৰ লুৰিণৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে অসমৰ সংগ্ৰামী জনতাক ভয় খুৱাবলৈ চেষ্টা কৰিছে ডিজিপিক ঢাল হিচাপে ব্যৱহাৰ কৰিছে মুখ্যমন্ত্ৰীয়ে অসম বন্ধ দিলে ক্ষতিপূৰণ ভৰিব লাগিব বুলি এক্স যোগে মন্তব্য কৰিছে ডিজিপিয়ে আৰু এই সন্দৰ্ভত চৰকাৰে হাফ হলিডে দিয়া দিনটোৰ বাবদ 821.5 কোটি জৰিমনা সংগ্ৰহ কৰাৰো আহ্বান ডিজিপিক লগতে বিজেপিয়ে দিয়া অসম ভাৰত বন্ধৰ হিচাপ দিলে লুৰিণজ্যোতি গগৈ তিনিচুকীয়া হাইলাকান্দিত আন্দোলনকাৰীক আটক কৰাক লৈও সৰব হল লগতে সংকটৰ সময়ত সকলো দল সংগঠন কৃষক শ্ৰমিক সাংবাদিক সাহিত্যিকক ওলাই আহিবলৈও আহ্বান জনালে লুৰিণজ্যোতি গগৈ অসমৰ জনগণক কৰা প্ৰচণ্ড দিল্লীৰ অন্যায়ৰ বিৰুদ্ধে ৰাইজ সুসংগবদ্ধ হ'ব বুলি গম পাই উমান পাই ডিজিপিক অসমৰ মুখ্যমন্ত্ৰীয়ে ব্যৱহাৰ কৰিছে ঢাল হিচাপে ব্যৱহাৰ কৰিছে ব্যৱহাৰ কৰি ডিজিপিগৰাকীৰ যোগেদি মুখ্যমন্ত্ৰীৰ যিটো লক্ষ্য বা যিটো ভয় ভাবুকি সেইটো কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে গতিকে এই যিটো টুইট এই টুইটৰ লগত মুখ্যমন্ত্ৰীৰ যিটো অসমৰ সংগ্ৰামী মানুহক ভয় ভাবুকি খোৱাৰ যিটো কথা এইটো জড়িত হৈ আছে টুইটটোত কৈছে যে যদিহে অসম বন্ধ দিয়ে তেতিয়াহ'লে অসমৰ জি এছ ডি পিৰ 1643 কোটি টকা বোলে ক্ষতিপূৰণ ভৰিব লাগিব ডিজিপিগৰাকীক ক'ব খুজিছো যে আপুনি পাব্লিক ছাৰ্ভেণ্টহে আপুনি বিজেপিৰ ৰাজনৈতিক এজেণ্ডা ফুলফিল কৰা এজেণ্ট বা ঢাল হিচাপে ব্যৱহাৰ নহ'ব স্পষ্টকৈ সকীয়াই দিব খুজিছো আপুনি যাতে সীমাৰেখা অতিক্ৰম নকৰে ডিজিপিগৰাকীৰ প্ৰতি আমাৰ স্পষ্ট বাৰ্তা নিজৰ সীমাৰেখা ৰক্ষা কৰি কথা বতৰা ক'ব বক্তব্য ৰাজহুৱা বক্তব্য ৰাখিব তাৰ উপৰি এই কথা ক'ব খুজিছো যে দেশত আইন আছে আইনৰ শাসন চলে ৰুল অফ ল গতিকে আইন ভংগ হ'লে শাস্তি কেনেকৈ হ'ব লাগে কি হ'ব কি নহ'ব সেই সম্পৰ্কত আইনভাৱে আইনীভাৱে গোটেই কথাটো কোৱা হয় গতিকে গোটেই বিষয়টো আৰম্ভ নোহোৱাৰ আগতে আইনৰ আদালতৰ কথা দোহাই দি জনতাক ভয় ভাবুকি খুৱাব এইটো গ্ৰহণীয় নহয় এতিয়া আমি ডিজেপিগৰাকীক প্ৰত্যাহ্বান জনাব খুজিছোঁ কিছুদিনৰ আগতে হাফ হলিডে দিয়া হৈছিল তাৰ কাৰণে ক্ষতি হোৱা 821.5 কোটি টকা সংগ্ৰহ কৰক বিজেপিৰ পৰা ধুবুৰী লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াই ৰেজাউল কৰিম হ'ব ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ প্ৰাৰ্থী বঙাইগাঁৱৰ বালাপাৰাত জনসভাত দলটোৰ মুৰববী ৰামদাস আঠৱালে ৰেজাউল কৰিমৰ নাম ঘোষণা কৰিছে ধুবুৰী সমষ্টিত ৰেজাউল কৰিমে জয়লাভ কৰিব বুলি দাবী কৰিছে ৰামদাস আঠৱালে আগবঢ়াইছো ৰিংকু দাসৰ প্ৰতিবেদন সমাগত লোকসভা নিৰ্বাচন আৰু ধুবুৰী লোকসভা সমষ্টিৰ বাবে আৰ পি আই দলৰ যি প্ৰাৰ্থী ৰেজাউল কৰিম মোৰ লগত উপস্থিত আছে তেখেতৰ কথাৰ লগত কিছু কথা পাতিব বিচাৰিম দাদা মই প্ৰথমতে আপোনাক ধন্যবাদ জনাইছোঁ দেখা গৈছে সমাগত ধুবুৰী লোকসভা নিৰ্বাচন এই ধুবুৰী লোকসভা নিৰ্বাচনৰ বাবে আপুনি প্ৰাৰ্থিত্ব আপুনি পাইছে দেখা গৈছে তিনিবাৰকৈ কিন্তু সাংসদ বদৰুদ্দিন আজমলে জয় হৈ আহিছে ধুবুৰী লোকসভা সমষ্টিৰ বাবে এইবাৰ কিদৰে আপুনি প্ৰত্যাহ্বান জনাব পোনপ্ৰথমে মই আপোনালোকৰ নিউজ 18 অসম নৰ্থ ইষ্ট চেনেলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধুবুৰী লোকসভাৰ মই আৰ পি আই আঠৱালা দলৰ প্ৰাৰ্থী হিচাপে মই ৰেজাউল কৰিমে যিখিনি মই ৰাইজৰ হৈ কাম কৰিছোঁ বিগত সময়ৰ পৰা বৰ্তমানলৈকে আৰু আৰ পি আই আঠৱালা দলৰ উদ্যোগত যিখিনি উন্নয়নমূলক কাম হৈছে এই উন্নয়নমূলক কামখিনি ৰাইজে ইতিমধ্যে বিচাৰ কৰিছে আৰু আগন্তুক লোকসভা নিৰ্বাচনত আমাৰ দলৰ প্ৰাৰ্থী হিচাপে ইতিমধ্যে মোৰ নাম ঘোষণা কৰিছে আৰু এন ডি এৰ প্ৰাৰ্থী হিচাপত ছাপৰ্ট দিয়াৰ কাৰণে এন ডি এৰ ছিনিয়ৰ লিডাৰবিলাকৰ লগত ইতিমধ্যে আলোচনা কৰোঁ বুলি আমাৰ মন্ত্ৰীজগৰাকীয়ে ইতিমধ্যে মিডিয়া চেনেলৰ সন্মুখত বক্তব্য দাঙি ধৰিছে গতিকে এইবাৰ ধুবুৰী লোকসভাত যিহেতু বদৰুদ্দিন আজমল ডাঙৰীয়াক তিনিবাৰ ৰাইজে সাংসদ বনাইছিল কিন্তু এইবাৰ ৰাইজে ৰাইজৰ আস্থা হেৰুৱাইছে আজমল ডাঙৰীয়া যিহেতু আজমল ডাঙৰীয়া এজন বেপাৰী আৰু তেওঁ বেপাৰ কৰিবলৈ আহিছে তেওঁ যিহেতু এই অঞ্চলৰ লোকেল বাসিন্দা নহয় গতিকে তেওঁ যদি সঁচাকৈ সাংসদ হ'ব বিচাৰে তেনেহ'লে তেওঁৰ নিজা সমষ্টিত হজাৰ পৰা তেওঁ সাংসদ হৈ আহক গতিকে ধুবুৰীৰ ৰাইজে এইবাৰ বিবেচনা কৰিব আৰু যিহেতু কেন্দ্ৰত যিহেতু এন ডি এ চৰকাৰ আহিব আমাৰ 400 ছিট পাৰ হ'ব আমাৰ আৰু গতিকে এন ডি এ ইণ্ডিয়া গঠবন্ধনৰ যিহেতু কোনো ভেলু নাই এতিয়া সকলো লিডাৰবিলাকে এতিয়া এন ডি এৰ লগত ছাপৰ্টত আহি আছে গতিকে ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে এইবাৰ বিবেচনা কৰিব যে দলৰ এম পি বিচাৰে না বিৰোধী দলৰ বিচাৰে যে আজমল ডাঙৰীয়াৰ নেতৃত্বত কোনো ধৰণৰ উন্নয়নমূলক কাম হোৱা নাই ৰাইজৰ কোনো সমস্যা সমাধান হোৱা নাই গতিকে এইবাৰ ৰাইজে আজমল ডাঙৰীয়াক বিদায় দিব এয়া আছিল যে ধুবুৰী লোকসভা সমষ্টিৰ বাবে তেখেতে প্ৰাৰ্থিত্ব পাইছে আৰু এই আৰ পি আই দলৰ
যি প্ৰাৰ্থী যি ৰেজাল্ট কৰিম আৰু ৰেজাল্ট কৰি মোৰ যি মনৰ কথা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক শুনালোঁ। 12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী, কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্ট। বিবাহক লৈ উখল মাখল হৈ পৰিছে গুজৰাটৰ জামনগৰ। অনন্ত আৰু ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰলৈ ঢাপলি মেলিছে ভি আই পি ভি ভি আই পি নামী দামী তাৰকাৰে। এতিয়া জামনগৰ এনেধৰণে ভৰি পৰিছে। কাইলৈৰ পৰা 3 মাৰ্চলৈকে জামনগৰত অনুষ্ঠিত হ'ব অনন্ত আৰু ৰাধিকাৰ প্ৰাক বিবাহ অনুষ্ঠান। ইতিমধ্যে জামনগৰত উপস্থিত হৈছে বলিউড হলিউডৰ বহু তাৰকা ৰিহানা আৰু যাদুকৰ ডেভিড ব্লাইডকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে অনুষ্ঠান পৰিৱেশন কৰিব। অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিৎ সিং, অজয় অতুল আৰু দিলজিৎ দোসাঞ্জ। তদুপৰি বলিউডৰ নামী দামী তাৰকা ব্যৱসায় ক্ষেত্ৰৰ ৰথি মহাৰথীসকলো উপস্থিত থাকিব প্ৰাক বিবাহৰ এই অনুষ্ঠানত। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী, কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰত উপস্থিত হৈছে বলিউড ছুপাৰষ্টাৰ সলমান খান। ইফালে আনন্ত ৰাধিকাৰ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ঢপলি আহিছে আন্তঃৰাষ্ট্ৰীয় তাৰকাও। জামনগৰত উপস্থিত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী ৰিহানাৰ দল। জামনগৰ বিমানবন্দৰত ৰিহানাৰ দলক জনালে উষ্ম আদৰণি। জামনগৰ বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে। কণ্ঠশিল্পী ৰিহানাৰ দলটোক উষ্ম আদৰণি জনাইছে। পৰম্পৰাগত যিসমূহ ভাৰতীয় খাদ্য আছে তেনেকুৱা ধৰণৰ খাদ্য তেওঁলোকক দিয়া হৈছে। গতিকে তেওঁলোক যথেষ্ট উৎফুল্লিত, বিশেষকৈ ভাৰতীয় সংস্কৃতি নৃত্য সকলোবোৰ দেখি তেওঁলোক যথেষ্ট উৎফুল্লিত হৈ পৰিছে, আপ্লুত হৈ পৰিছে। ইফালে উপস্থিত হৈছেহি আলিয়া ভাট, অৰ্জুন কাপুৰ। অৰ্জুন কাপুৰো আহি উপস্থিত হৈছেহি। কিছু আলোকচিত্ৰ আমাৰ হাতলৈ আহিছে আৰু লগে লগে আমি এই কথা উল্লেখ কৰিছোঁ যে ইতিমধ্যে প্ৰায়খিনি তাৰকা শিল্পী আহি উপস্থিত হৈছে জামনগৰ। জামনগৰত এক অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হৈছে, এক সুন্দৰ পৰিৱেশৰ সৃষ্টি হৈছে যেন বলিউড হলিউড একত্ৰিত হৈ পৰিছে জামনগৰত। মাতৃ প্ৰি ৱেডিং অনুষ্ঠানত অংশগ্ৰহণৰ বাবে জামনগৰত ইফালে উপস্থিত হৈছে আকাশ আম্বানী, সলমান খান দেখিবলৈ পোৱা গৈছে, আলিয়া ভট্ট আহিছে বা অৰ্জুন কাপুৰ। বলিউডৰ নামী দামী অভিনেতা অভিনেত্ৰীসকল ইতিমধ্যে আহি উপস্থিত হৈছে। কেৱল বলিউড বুলি নহয় হলিউডৰো আহিছে। লগতে আমি এই কথাও জনাইছোঁ যে বহুখিনি যে দেখিবলৈ পোৱা গৈছে যে কেৱল তাৰকা শিল্পীসকল বুলিয়েই নহয়, গতিকে এই ক্ষেত্ৰত বিভিন্নজন আহিছে। আৰু এয়া 3 দিনীয়া এটা কাৰ্যসূচী থাকিব প্ৰি ৱেডিং। গতিকে তাৰ উপৰিও তাত যে এখন গাঁওবাসীকো তাত ভোজন কৰোৱা হৈছে আৰু সেয়াও তেনেধৰণে 3 দিনকৈ কৰা হ'ব। ইয়াৰ সৈতে বিয়লি খবৰ পাবি, দিয়া লৈছোঁ, নমস্কাৰ।